বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল বতৰটো বহুত বেয়া হলেও দুদিন পিছত বিহু গতিকে এতিয়া পিঠাগুৰি খুন্দিবলৈ আহি আছো লাগিলে ধুমুহা বৰষুণেই হওক আৰু পিঠাগুৰি নুখুন্দিলেতো নহ'ব বিহু তাতে মাঘৰ বিহু ঢেকিৰে ঢেকিৰে অমুৰে লাহৰি ঢেকিৰে চাবতে কপাই তুল চুবুৰি সান্দহ পিঠাগুৰি আৰু চিৰা ভাজি ঢেকিৰে ঢেকিৰে অমুৰে লাহৰি ঢেকিৰে চাবতে কপাই তুল চুবুৰি সান্দহ পিঠাগুৰি আৰু চিৰা ভাজি বিহু লাগিলে গাত মইনা বিহু বিহু লাগিলে গাত নাচো নাচো লাগিলে গাত মইনা নাচো নাচো লাগিলে পাৰিছ দাঙিব কপি আছে গোটেইটো মাঘৰ বিহুৰ মেইন বস্তুটোৱে হৈছে হাৰলি ঘৰ আৰু কালিৰ পৰা আমাৰ গাঁৱত হাৰলি ঘৰ বনোৱা আৰম্ভ কৰি দিছে মানে একদম ৰাতি দিন ইহঁতে কাম কৰিছে আৰু এতিয়া বাঁহ কাটিবলৈ আহিছে এয়া দেখিছে বাঁহ লৈ গৈ আছে আমিও আহিলো অকণ ইহঁতৰ লগত বাঁহ কাটিবতো নাজানো বাৰু আমি নাকাটো এনে আৰু আহিলো আৰু এইটো দেখিছে আমাৰ হাৰলি ঘৰ বনাই আছে আৰু বাঁহৰ কাম পাইখিনি হৈছেই এতিয়া ইয়াতে নৰাৰে বেৰ লগাব তাৰপিছত আহি পালে মাঘৰ বিহু কেনেকৈনো সোমাই থাকো লখিমীহঁত সাজু হবৰ হ'ল কোমল বৰা ধান ৰ'দ আজি মাঘৰ উৰুকা আৰু এতিয়া আপোনালোকৰ বহুত কাম আছে মোৰো কাম আছে আমাৰ মেইন কাম এতিয়া এয়া মাছ বচা কাৰণ আমাৰ দেউতাই ইমান ভালকে মাছ বচিব নাজানে মা আৰু মই মানে ওচৰত থাকিব লাগিব নহ'লে মাছৰ অৱস্থা নোহোৱা কৰিব বাকী আপোনালোকে আজি উৰুকাৰ সাজ কিহৰে খাই ক'ব আৰু আমি এয়া মাছৰে খাম তাৰপিছতে ভিডিঅ'টো এতিয়া দেৰি কৰি নাথাকো আৰু ভিডিঅ'টো চাই ভাল পালে কি কৰিব লাগেতো জানে লাইক কমেণ্ট আৰু শ্বেয়াৰ লগতে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক আৰু আজি উৰুকা আৰু মাঘ বিহুৰ উলগ জনালো বাকী এতিয়া বাই বাই